সমাজ কল্যাণত 94 কোটির চাউল মতৰ কেলেংকাৰী। চাউল আৰু বগা মটৰৰ নামত চলিল ব্যাপক লুণ্ঠন। গৰ্ভৱতী মহিলা শিশুৰ খাদ্যৰ নামতো দুৰ্নীতি। সমাজ কল্যাণত দুৰ্নীতিৰ অন্তহীন আখ্যান। অকণবৰা অজন্তা নায়কৰ কংগ্ৰেছৰ আমোলৰ পৰা আৰম্ভ কৰি বিজেপিৰ শাসনকাললৈকে দুৰ্নীতিৰ ঘাটি হৈ পৰিছে সমাজ কল্যাণ বিভাগ। সমাজ কল্যাণৰ 2000 কোটি টকীয়া দুৰ্নীতিৰ তদন্ত আধৰুৱা হৈ ৰল। তেনে সময়তে পোহৰলৈ আহিছে চাউল আৰু বগা মটৰ যোগানৰ ব্যাগুম কেলেংকাৰীৰ তথ্য। কেগৰ প্ৰতিবেদনত ফাদিল হৈছে চাউল আৰু বগা মটৰ যোগান কেলেংকাৰী। শিশু গৰ্ভৱতী মহিলা আৰু স্তনপান কৰাই থকা মাতৃৰ পৰিপুষ্টিৰ বাবে গ্ৰহণ কৰা হৈছিল সংহত শিশু বিকাশ সেৱা আঁচনি। কেন্দ্ৰীয় চৰকাৰে পৃষ্ঠপোষকতা কৰা এই আঁচনিৰ ৰূপায়ণৰ নামত অসমত সংঘটিত হৈ গ'ল ব্যাগুম কেলেংকাৰী। আঁচনিখনৰ অধীনত অংগনবাড়ী কেন্দ্ৰৰ জৰিয়তে হিতাধিকাৰী চিনাক্ত কৰি বিনামূলীয়া খাদ্য যোগান ধৰাটো বাধ্যতামূলক কৰা হৈছে। আঁচনিৰ লক্ষ্য আছিল মাতৃ শিশুক পুষ্টিকৰ খাদ্য যোগান ধৰা। কিন্তু পুষ্টিকৰ খাদ্যৰ নামত চলিল কেৱল চাউল আৰু মটৰ ক্ৰয়। 427 কোটি টকাৰ চাউল আৰু মটৰ ক্ৰয় কৰিলে সমাজ কল্যাণে। কিন্তু কেগে হিচাপত পালে 392 কোটি টকা ব্যয়ৰ তথ্য। তাতো 94 কোটি 32 লাখ টকা অতিৰিক্তভাৱে আদায় দিয়া হ'ল। এই কেলেংকাৰীৰ বাবে সমাজ কল্যাণ বিভাগে ৰাজহুৱা যোগান ব্যৱস্থাৰ জৰিয়তে চাউল ক্ৰয় কৰা নাছিল। তাৰ সলনি চাউল মটৰ ক্ৰয়ৰ দায়িত্ব 49টা NGO-ক। ইয়াৰে 6টা NGO-ক দিয়া গ'ল 74% কাম। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা যোজনাৰ অধীনত চাউল ক্ৰয় কৰিলে ব্যয় হ'লহেঁতেন 182 কোটি টকা। কিন্তু তাকে নকৰি কেৱল লুণ্ঠনৰ স্বাৰ্থত চাউল ক্ৰয় কৰা হ'ল নিৰ্বাচিত 6টা NGO-ৰ জৰিয়তে। কেৱল সেয়াই নহয়, লুটিবৰ বাবে চাউল আৰু মটৰ ক্ৰয়ক অধিক গুৰুত্ব দিলে সমাজ কল্যাণ বিভাগে, যাৰ ফলত গাখীৰ, কণী, ফল মূল আদি শিশু আৰু মাতৃক যোগানেই ধৰা নহ'ল, যাৰ বাবে মাতৃ আৰু শিশুৰ মৃত্যুৰ হাৰ অসমত সৰ্বাধিক হৈ থকা বুলি মন্তব্য কৰিছে কেগে। কেগৰ মতে কিয় নিৰ্দিষ্ট NGO-ক দিয়া হৈছিল যোগানৰ ঠিকা, তাৰ কাৰণ উদ্ধাৰ কৰিব লাগে আৰু অতিৰিক্ত ধনৰাশি উদ্ধাৰৰ বাবে ব্যৱস্থা ল'ব লাগে। কেগৰ এই প্ৰতিবেদনে সমাজ কল্যাণ বিভাগত সংঘটিত দুৰ্নীতিৰ আখ্যান ওদঙাই দিয়াৰ পাছত ৰাজ্য চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।